তুমি আহিবা, ৰৈছোহি মই তোমালৈ বুলি। তুমি আহিবা, ৰক্ত সনা দুচকুৰ হাজাৰ উন্মাদেৰে বুকু ভেদি তুমি আহিবা মোলৈ বুলি। মই জানো আজি তুমি নিশ্চিতভাৱে আহিবা, কাৰণ অইন পাহৰিলেও 14 ফেব্ৰুৱাৰী তুমি নাপাহৰা। এই দিনটো এনেও প্ৰিয় নহয় জানো তোমাৰ? সেয়েহে আকৌ আশা ৰাখিছোঁ তুমি আহিবা। টোপনিটো মোৰ গভীৰ আছিল জানা, তথাপিও তোমাৰ বাবে ওৰেটো ৰাতি উজাগৰে কটোৱাৰ অভ্যাস কৰি পেলাইছিলোঁ মই। কাৰণ আন্ধাৰৰ শব্দবিহীন কথাবোৰত তোমাক ঢুকি পাইছিলোঁ। আকাশৰ বিশালতাখিনিতকৈও বহল তোমাৰ মনটোক বুজি পাইছিলোঁ। কেৱল নাজানিছিলোঁ অনুভৱ কৰিবলৈ, ভাল পোৱাৰ অনুভৱ, তোমাৰ অনুভৱ, আৱেগৰ অনুভৱ। তুমি কোৱাৰ দৰে মই যে আক্ৰোশ আছিলোঁ, সেয়েহে চাগৈ বুজোতে মোৰ বহু কথাই পলম হয়। এতিয়া বুজিছোঁ সকলো, বুজিছোঁ তুমিবিহীন মোক, চিনাকিবিহীন হৃদয়বিহীন মোক। মই বুজি পাব আৰম্ভ কৰিছোঁ তোমাৰ বাবে নিজেই নিজক। 14 ফেব্ৰুৱাৰী 14 ফেব্ৰুৱাৰী বুলিলে তোমাৰ অজুহাতৰ দিন, কেতিয়াও মই ফুলফিল নকৰা ডিমাণ্ডবোৰৰ দিন। মোলৈ এটা গান গোৱা না, নহ'লে তোমালৈ লিখা মোৰ কবিতাটোকে আবৃত্তি কৰি শুনোৱা। তোমাৰ কণ্ঠত ই যে আৰু প্ৰাণ পাই উঠিব। গান গালে যে তুমি একেবাৰে অৰিজিত সিং হৈ যোৱা, কিয় বাৰু? ইমান পাগল প্ৰেমিকটো নহয় তুমি, কোনো ৰাধাৰ প্ৰেমত বলিয়ান কৃষ্ণও নহয়। কোৱা না, মই জানো ৰাধা নে পাৰ্বতী? মই নিশব্দ, সুৰাৰ ৰাগীত মাতাল মই। চিৰিঞ্জৰ খোচত ৰক্তৰ ৰন্ধে ৰন্ধে সোমাইছে মাতালৰ উপাদান, প্ৰতি উপাদান। তুমি আজিও ড্ৰিংকছ কৰিছা, তুমি কেতিয়াও আমাৰ কথা নাভাবা ন? আজি আমাৰ দিন বাবা, এনিভাৰ্চেৰী আজি। আজিৰ দিনটোতো ঠিকে থাকা। এই যে তোমাৰ অভিমানবোৰ, বেৰিয়া দাঁতৰ মিঠা হাঁহিটো, কোৱাহিচোন এবাৰ, এই আগ্ৰহ, তুমি মোৰ হবানে প্ৰতিটো জনম? কোৱা না, হবা মোৰ, কোৱা। সেয়া তুমি চাগে আহিলাই বোধ হয়, কাৰণ তোমাৰ আহিবৰ সময় হ'ল। আহি আজিও চাগে অভিমানেই কৰিবা, পাৰ চৰাইজনীৰ দৰে ৰোণ দি দি ভুৰ ভুৰাই তলসৰা পাতবোৰ চিকুণাই পেলাবা। চকু পানীবোৰ লুকুৱাবলৈ চেষ্টা কৰিবা। আজি বাৰু কেইবছৰ হ'ল মই তোমাৰ পৰা বিচ্ছিন্ন হোৱাৰ? মই কিন্তু পাহৰিয়েই থাকোঁ, মোৰচোন অনুভৱেই নহয়। এতিয়া তোমাৰ আৰু মোৰ মাজত বহু ডাৱৰৰ ব্যৱধান। হেৰা, বহু দিনেই হ'ল তোমাক নেদেখাৰ। ৰঙা শাড়ীখন আজিও পিন্ধি আহিবা চাগৈ তুমি, কিন্তু ৰঙাত মোৰ বগাৰ কম্বিনেশ্যন একেবাৰেই ভাল নালাগে। তুমি ৰঙাই পিন্ধিবা, বগা নহয়, মোৰ ভাল লাগিব।
কেতিয়াবা মোক কাপুৰুষ বুলি হাঁহা নেকি? নে মাতাল প্ৰেমিক বুলি খুব সজাৰা? মই আহিছিলোঁ জানা সেইদিনাও তোমালৈ বুলি, গীটাৰখনো আনিছিলোঁ গান এটা শুনাম বুলি। টকাৰে কিনিব নোৱাৰা তোমাৰ ডিমাণ্ডবোৰ ফুলফিল কৰিম বুলি। শিপিনৰ পৰা তীব্ৰ বেগেৰে অহা গাড়ীখন কেতিয়ানো পাৰ হৈ গ'ল গমকেই নাপালোঁ। যেতিয়া উমান পালোঁ চাৰিওফালে ধোঁৱা আৰু ধোঁৱা, আৰু আউলি বাউলি চুলিৰে শিমলুজোপাৰ তলত বহি আছা নীৰৱে তুমি। সকলো যেন শুভ্ৰ শুভ্ৰ আৰু শুভ্ৰ। মই হাতাশ পাৰি কৈছিলোঁ, হেপী ভেলেণ্টাইন ডে স্নিগ্ধা, হেপী ভেলেণ্টাইন ডে।